আজি আমি হদৰ সমৰ্থক যুৱসাত পক্ষৰ চাবুৱা আঞ্চলিক সমিতি উদ্যোগত আৰু তিয়হজলীয়া শাখা সমিতিৰ সহযোগত আমি ৰাষ্ট্ৰীয় 37 নং ঘাইপথত যি জৰাজীৰ্ণ অৱস্থা ৰাস্তাৰ বহল কৰাৰ নামত যি দুৰ্যোগ এই সমস্যা সমাধানৰ ক্ষেত্ৰত আমি সমাধানৰ ক্ষেত্ৰত আমি হৰু সমৰ্থক যুৱসাত পক্ষৰ চাবুৱা আঞ্চলিক উদ্যোগত আৰু তিয়হজলীয়া শাখা সমিতিৰ সহযোগিতা আমি পদবোধ কৰিবলৈ বাধ্য হৈছোঁ আৰু অতি শীঘ্ৰে যদি এই ৰাস্তাটো 37 নং মূল পথটো যদি মেৰামতি কৰি নিদিয়ে তেনেহ'লে আমি ইয়াতকৈ ভয়ানক বা গণতান্ত্রিক পন্থায় জঙ্গি আন্দোলন কার্যসূচী লোলে বাধ্য হম আৰু লগতে মটকৰ মটক অধিকৃত অঞ্চল মটক প্ৰধান অঞ্চল হিচাপে চাবুৱাত যিখন নবনির্মাণ বজাৰ তৈয়াৰ কৰিছে নিৰ্মাণ চলি আছে এই বজাৰখনক মটক ৰজাৰ তৃতীয় মটক ৰজাৰ ভগীৰথ গোহাঁই নামত নামাকৰণ কৰিবৰ কাৰণে আমি হৰু মটক যুৱছাত্ৰ পৰিষদৰ পৰা দাবী জনাইছোঁ।